Hey guys, what's up? Moi raj apnalokok swagatam korisu monjay blog solo. To guys, aji ami kojay asu. Thamna to dekhi mora ni rastan jay besu. Into rastan jay pona rije porton ma remote asu. Rastan jay pona man joi na jao boru but joi tate jay pae apnalokor pura pura feel ho mo tate jay mane pura feel hoise mane jen rastan rahi besu ki kyo koy asu enu kwa dekhile to gome abo aru tare khana un ekdom ultimate mane rastani khana ase belego ase but rastani khana ase rastani look ase বহুত গোটেইখিনি ইণ্টাৰেষ্টিং গাইজ পুৰা মানে তাত গ'লে মানে ৰাজস্থানী যেন মানে লাগে ৰাজস্থান যোৱা যেন লাগে আৰু গাইজ লাষ্ট ভিডিঅ'ত ইমান মৰম দিয়া মানে থেংক ইউ চ' মাছ আমি 500ত বহুত বেছি কাষত আছোঁ গাইজ ত' যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিয়ক চেনেলটো আৰু যোনে যোনে শ্বেয়াৰ কৰা নাই লগৰবোৰ লগত ছেভ কৰি দিয়ক ইনষ্টা ফেচবুক এমেজন ফ্লিপকাৰ্ট এমেজন ফ্লিপকাৰ্ট নহয় সেইটো কেঞ্চেল কৰি দিয়ক বাট এভি ইনষ্টা চবতে শ্বেয়াৰ কৰি দিয়ক আপোনালোকৰ লগৰবোৰৰ লগত আৰু বেছি কথা নহয় এতিয়া যাওঁ তাতে যায় বাকীখিনি কথা কৈ আছোঁ সেইটো মই ভাঙি এনে দেখাব বিচাৰিম আপোনালোকক যাতে মানে মচলা কি মচলা দিছে চাওঁ গাইজ মামা এই বেলেগ ত' গাইজ ফাইনেলি আহি পাই গৈছোঁ ইয়াত আপোনালোকে দেখিব পাৰে ৰাজস্থান নোযোৱাকৈ ৰাজস্থানৰ প্লেচত আহি পাইছোঁ পিছপানে আছে আণ্টি আংকেল এনে কি হয় নাজানো খম্বাখানি কৰিবলৈ জানো ইমানো নজনা নহয় জানো সেইটো আৰু চাব পাৰি লুকটো যদি মই জাষ্ট আপোনালোকক দেখাওঁ কিমান ধুনীয়া চাওক না গাইজ ওপৰত যদি দেখাওঁ মানে ওপৰৰ নামটো চাওক কি ৰয়েলত মানে যোনটো মানে ৰাজস্থানত থাকে নেকি ৰয়েলিটি সেইটো পূৰা আছে ইয়াতে নালাগে যে এইটো মানে ৰেষ্টুৰেণ্ট যে চাওকচোন আপোনালোকে নিজে তো বাহিৰখনে যদি ইমান ধুনীয়া ভাবিব পাৰে ভিতৰখন কিমান ধুনীয়া হ'ব গাইজ তো ভিতৰত যাবলৈতো বহুত বেছি এক্সাইটেড আছোঁ তো লেটছ গ' ভিতৰত যাওঁ যাই কিনে চাওঁ কি আছে কিমান ধুনীয়া লেটছ গ' তো গাইজ আপোনালোকে দেখিলে গোটেইখিনিতো চালে কিমান ধুনীয়াকৈ মানে সজাইছে কিমান ধুনীয়াকৈ মানে ইহঁতে ভাবিছে মানে থিংকিংটো যোনটো আৰু কেফে চব জেগাত আছে কেফে চব জেগাত আছে কিন্তু থিম যোনটো আমি যোনটো বেলেগ এটা বিচাৰোঁ মানে যোনটো বস্তু আমাৰ এট্ৰেক্ট কৰে সেই বস্তুটো ইয়াতে আছে গাইজ চাওক না কি ধুনীয়াকৈ ৰাজস্থানী এটা লুক দিছে মানে কিবা এটা পাৰম্পৰিকতা দেখে মানে চাওকচোন পুতলৰে চাওক বহা ঠাইয়ে চাওক ইপিনে যদি দেখাওঁ মই ইপিনে বহা ঠাইখিনি চাওক গোটেইখিনি অভাৰঅল বহুত বেছি ধুনীয়া গাইজ মানে আহিলেই গম পাব গাইজ কিমান বেছি কেমেৰাটো গম পায়ে আছেগৈ মই এইটো নকওঁ যে কেমেৰাত গম নাপায় কাৰণ এইটো বহুত বেছি ধুনীয়া গাইজ আৰু মেইন কথা ইয়াতে কি আপোনাৰ ৰাজস্থানী খানাও পায় ৰাজস্থানী থিম নহ'লে অকল হ'লেতো নহ'ব ৰাজস্থানী খানাও পায় ত' সেইটোতো খামেই বাৰু কিয় নাখাম ৰাজস্থানী খানা ট্ৰাই কৰি চাওক কি খানা খাওঁ অকণ পিছততো গমেই পাব ত' বেছি দেৰি নকৰোঁ যাওঁ যাইনে চাওঁ ৰাজস্থানী খানা কি খাওঁ লেটছ গ' ত' গাইজ ইয়াতে মেনুততো বেলেগ আইটেম বহুত আছে বেলেগ আইটেম বহুত আছে বাট যোনটো মেইন লাষ্টত আছে ৰাজস্থানী যোনটো মানে খানা সেইটোৰ ভিতৰত সবচে ফেমাছ যোনটো এনেতো মানে বহুতে এইটো জানে আৰু দাল বাটি শৰ্মা বুলি কয় ত' দাল বাটি শৰ্মা অৰ্ডাৰ দি দিছোঁ তো অহাৰ পিছত চাওঁ কেনেকুৱা হয় মই শুনিছোঁ খালি এইটো আজিলৈকে মই দেখাও নাই খোৱাও নাই বাট শুনিছোঁ মই দাল বাটি শৰ্মাটো ত' বলক আহি যাব অহাৰ পিছততো টেষ্ট কৰিম গাইজ লেটছ গ' তো গাইজ আহি পাই গৈছে আপোনালোকে দেখিব পাৰে চাওক না গাইজ পুৰা ভৰ্তি হৈছে থাল ভৰ্তি হৈছে বাতি দি গোটেই ভৰ্তি আৰু ইয়াতে মই দেখুৱা যদি ষ্টাৰ্ট কৰোঁ আপোনালোকক দেই এইটো চাব পাৰে আপোনালোকে এইটো আপোনালোকৰ চুজি দি বনাইছে যোনটো মানে আপোনাৰ শৰ্মা এইটোৱে শৰ্মা হয় বাকী এইটো আপোনাৰ বাতি এইটো প্লেইন বাতি যদি মই দেখাওঁ গাইজ এনেকুৱা হয় আপোনালোকৰ আৰু এইটো হ'ল মাছালা বাতি ঠিক আছে এইটো আপোনাৰ আটা ঘি আৰু মছলাৰ ভিতৰত আছে ত' ঘি দি বনাইছোঁ গেছ কওক গাইজ কেনেকুৱা হ'ব মস্তি হ'ব আৰু আপোনাৰ চাটনি আছে এইটো চাটনিটো আছে ইমলি চাটনি আছে গাইজ ইয়াতে ইমলি চাটনি দেখিব পাৰে ভাল লাগিব আৰু এইটো বেছি বেকা নকৰোঁ গাইজ দালি গাইজ ইয়াতে আপোনাৰ দালি আছে এইটো যদি বেকা কৰোঁ মোৰ গোটেই বেকা হৈ যাব ভিডিঅ'ই বেকা হৈ যাব চ' পাপৰটোতো আছে আৰু এইটো কি আছে এইটো আছে জলকীয়া ফ্ৰাই জলকীয়া ৰে নৰ্মেল প্লেইন জলকীয়া নহয় এইটো ফ্ৰাই জলকীয়া ত' গোটেইখিনি কম্ব কেনেকুৱা লাগে গোটেইখিনি কম বাৰু তে লেটছ ষ্টাৰ্ট ত' গাইজ আৰু এটা বস্তু দেখুৱাই নাই আপোনালোকক এইটো চাওক এইটো কি দিছে ইহঁতে ৱেলকাম ড্ৰিংক দিছিলে ইহঁতে মই দেখাবই পাহৰি গ'লোঁ মানে এক্সাইটমেণ্টত ইমান এটা বস্তু দেখিলে মানে পাহৰি যাওঁ ন অকণ মিষ্টেক হৈ যায় কি কৰিব সৰু ল'ৰা অকণমান প্ৰব্লেম হৈছে ৱেলকাম ড্ৰিংক দিছে আৰু দিছেও কেনেকৈ চাওক না একদম ৰয়েলটি চাব পাৰে একদম মানে ৰয়েল ৰয়েল ফিল হ'ব যেনেকৈ ৰাজস্থান ত' সেইটো ফিলটো আছে আপোনালোকৰ ইয়াতে আৰু খাই চাওক ৱেলকাম ড্ৰিংক কেনেকুৱা হয় মজা
মানে এই তো ওয়েলকাম ড্রিঙ্ক হয় নহলেও যদি মোক অকান ডর চাই গ্লাসত দিয়কে বহুত ভাল লাগিছে গাইজ সচাকে বহুত মিঠা আছে আর ঠান্ডাটো আছে তো গাইজ ইয়াতে বাটি লই ললো বাটি লই কেনে এটা কিহর খাওয়া তাকে কনফিউজ হয়ে আসুন দালের লগতে খাও দিও মিক্স ডাল মিক্স মিক্স ডাল যোনটো কইছে এইটোর লগতে খাই চাও এনেকে খাই চাগে দিয়ে মো গমু নাপাও দিয়ে রাজধানী খানা কেনেকে খায় গাইজ যদি বাটির কথা কোবলে যাও বাটিটো এনেটো প্লেনটো মানে ইমান এটা দালির লগত ভাল লাগিছে দালিটো মজা লাগিছে বাট প্লেনত গোটেইখিনি আটা দি বটি আছে মানে সো ইয়াতে এইটো এতিয়া অকণ ৰাখি দি এইটো খাম বাৰু লাহে লাহে খাম ইয়াতে যোনটো মাছালা দিছে মাছালা বাটি সেইটো অকণ মই ভাঙি এনে দেখাব বিচাৰিম আপোনালোকক যাতে মানে মছলা কি মছলা দিছে চাওঁ গাইজ অ'কে গাইজ ইয়াতে চাগে আলু আছে আৰু গ্ৰীণ মটৰ আছে গাইজ তো এইটো এবাৰ সুধা খাই চাওঁ সুধা টেষ্টটো কেনেকুৱা তাৰপিছত দালিৰ লগত বা চাটনিৰ লগত মছলাৰ লগত গাইজ মছলাৰ লগত প্লেইনটোতকৈ মছলাটো বহুত বেছি ভাল আৰু তাতে ঘি ঘি যোনটো চেণ্ট আহি আছে ন মজা লাগি আছে মানে পুৰা পিয়'ৰ ঘি টাইপে এটা মানে চেণ্ট মাৰি আছে বাম্পাৰ বাম্পাৰ গাইজ মজা তো গাইজ এতিয়া এইখিনিতো গোটেইখিনি ট্ৰাই কৰিলোঁ থাকিলে এইটো এতিয়া থালটোৱে ঘূৰাই দিওঁ ন থালটোৱে ঘূৰাই দিছোঁ ইয়াতে এইটো যোনটো চৰ্মা হয় চৰ্মা আছে চৰ্মা আপোনাৰ চুজি দি বনাইছে ইয়াতে কিবা গোলাপ ফুলৰ পাহি এটাও দিছে খাব পাৰি চাগে খাব পাৰি কাৰণেতো দিছে চ' লৈ ল'লোঁ আৰু গোলাপে চোলাপে খায়ে দিওঁ আৰু নে কি কয় গাইজ এইটো লৈ ল'লোঁ গাইজ ফাৰ্ষ্ট বাইট কাজু চাগে আছে মই ইয়াতে কাজু দেখিব পাইছোঁ টেষ্ট কৰি চাওঁ কেনেকুৱা হয় গাইজ এইটো চাগে আপোনালোকে ঘিদি ফ্ৰাই কৰিছে আৰু যোনটো মানে এটা খিচমিচ আছে কাজু আছে মানে বাদাম আছে তো মানে খিচমিচটো যেতিয়া কামৰূপত পৰে ন যোনটো এটা মিঠা মিঠা দিয়া মস্তি লাগি আছে আৰু কাজুটোতো টেষ্ট জানে তো অভাৰঅল যদি কওঁ গোটেইখিনি যদি টেষ্ট ক'ব যাওঁ মই এটা ৰয়েল ৰয়েল আপোনালোকে টেষ্ট পাবই গোটেই গোটেই এইটোত আপোনালোকে প্লেইনটোত কৈ যদি যোনটো ঘিৰ যোনটো চেণ্ট পাইছোঁ মাছালাটোত যোনটো মাছালা আছিলে মানে মাছালাত বাটিত বাকীকেইটাতো আছে মস্তিকে একদম আৰু এইটোত একদম ঘি ঘি বাদাম খিচমিচ গোটেইখিনি মজা গাইজ মজা লাগিছে আমি তো গাইজ যোনে যোনে পাপৰটো হাতত দেখিয়ে নে কিবা মন কৰিছে নে আপোনালোকক কিবা এটা যে শুনাইছিলোঁ মই যোনে যোনে ছাবস্ক্ৰাইব কৰি আছে যোনে যোনে আগৰ পৰা আছে সিহঁতেতো গম পায় বাট আহক আৰু যোনে যোনে শুনা নাই সিহঁতক শুনাই দিওঁ আহক ওচৰত আহক কিবা এটা শুনাম কেনেকুৱা লাগিছে গাইজ চাউণ্ডটো পাপৰৰ এই চাউণ্ডটো ওলাই কেনে মজা লাগে গাইজ কুৰকুৰীয়া হ'লে পাপৰটো খাই ভাল লাগে এইটো নেকি আমি কৰোৱে গাইজ একদম তো গাইজ ডাল বাটি চুৰমা খাই কিনে অকণ মানে মুখত জ্বলা জ্বলা লাগিল তো ভাবিলে এটা আইচক্ৰীম অৰ্ডাৰ দি দিওঁ আইচক্ৰীম কললৈ অকণ বেলেগ আইচক্ৰীম এটা দেখা পালোঁ তো ভাবিলোঁ ট্ৰাই কৰিছোঁ আৰু পাণ আইচক্ৰীম পাণ ফ্ৰুটছ আইচক্ৰীম তো তিনিটা ৱৰ্ড আছে পাণ আৰু ফ্ৰুটছ আৰু আইচক্ৰীম তো তিনিটা বস্তু ইয়াতে দেখিব পাৰি আছে গাইজ এইটোতো চিনি পাইছে এইটো কি হয় এইটো পাণ হয় আপোনাৰ এইটো আইচক্ৰীম হয় আৰু এইটো যদি কওঁ আপোনাৰ ৱাটাৰমেলন যোনটো আপোনাৰ ৰাউণ্ডকৈ ৰাউণ্ডকৈ ওলাই দিছে এইটো বহুত বেছি মানে ধুনীয়া লাগিছে চাই কিনে সঁচাই গাইজ আৰু দেখিব পাৰে ধুনীয়াকৈ এইটো অৰেঞ্জ আছে কমলা আপোনাৰ তো গাইজ টেষ্ট কৰি চাওঁ কেনেকুৱা লাগে যিমানে যি হওক মোৰতো ৱাটাৰমেলনকে ডাইৰেক্ট হাতেৰে খাব মন গৈছে দেখাত অকণ বেয়া দেখিলোঁ বাট তথাপিও মই এবাৰ হাতেৰে খাই কিনে চাম গাইজ কেনেকুৱা মানে লৈ কিনে চাম কিমান ৰাউণ্ড ৰাউণ্ডকৈ বনাইছে বাট ইয়াতে মানে বহুত ষ্টাফ আছে বহুতে চাই আছে এইটো মানে অকণ অকণ বুজি পাইছে ন অকণমান মানে অকণমান দেখাব লাগিব না আমি তৰমুজ জুৰিলেও চাব পাৰি কি ধুনীয়াকৈ ৰাউণ্ডকৈ গাইজ কি ধুনীয়াকৈ ৰাউণ্ডকৈ একদম একদম ৰাউণ্ডকৈ ওলাই দিছে ৰাউণ্ডকৈ ওলাওক তেৰাকৈ ওলাওক বেকাকৈ ওলাওক টেষ্টটো সেইটোৱে হ'ব তথাপিও কি ঠিক ক'ব নোৱাৰি ন টেষ্ট কৰি চাওঁ মিঠা আছে তো উইথ আইচক্ৰীমৰ লগতো ট্ৰাই কৰি চাওঁ ভাই যোনটো আইচক্ৰীম দিছে গাইজ আপোনাৰ ৰ'জৰ যোনকেইটা মানে আপোনাৰ গোলাপৰ যিকেইটা পাহিকেইটা গৈছে ন মুখত কামোৰাৰ লগে লগে আইচক্ৰীমৰ অৱশ্যে বহুত মজা লাগিছে ইয়াতে মই ৱাটাৰমেলন লগতে আইচক্ৰীম গোটেইকেইটা মিক্স কৰি কিনে খাই চাওঁ গোটেইখিনি আহিছে ইয়াতে গোলাপৰ পাহি তৰমুজ আইচক্ৰীম চব খালি তলত নপৰিবি ইজ্জতৰ ইজ্জত নেখেলাবি মোৰ আইচক্ৰীমটো ঠিকে আছে বাট ৱাটাৰমেলনটো
তরমুজটো যেটা কামুৰি দিয়া যায় ন যোনটো এটা মানে পানী পানী মানে এটা আইচক্রিমৰ লগত আহে পারফেক্ট টেস্ট একদম গাইজ ভাল লাগি গ'ল গাইজ একদম ভাল লাগি গ'ল এতিয়া ইয়াৰ যদি পানটোৰ লগত যদি এটা তামোলো দি দিলে হয় তলত তলে পানটো খাই দিব পাৰিলোঁ হয় গাইজ কিন্তু নাই দিয়া এতিয়া কি কৰোঁ কওকচোন সুধি চাম বাৰু মই তামোল দিয়া নাই তামোল দিলে পানটো খাই দিম বাৰু পানটোনো কিয় এৰি যাওঁ ন গাইজ মই কিয় বেয়া কৈছোঁ কওকচোন তো গাইজ ঠিকে আছে আইচক্রিমটো ঠিকে আছে বাট ৱাটাৰমেলনটো তরমুজটো যেটা কামুৰি দিয়া যায় ন যোনটো এটা মানে পানী পানী মানে এটা আইচক্রিমৰ লগত আহে পারফেক্ট টেস্ট একদম গাইজ ভাল লাগি গ'ল গাইজ একদম ভাল লাগি গ'ল ভাল লাগিছে আৰু যিহেতু মই গৈছিলোঁ এটা হাতীৰে খাইছাম এতিয়া কোনো মই লোৱাতে কোনো দেখা পোৱা নাই গাইজ বাট মই লৈছোঁ আৰু মই কৰিম মই কৰিম মই কৰিম বাছ মই নাই একো হোৱা নাই আপোনালোকে ভাবি আছে কিয় ইমান এক্টিং কৰিছে বাট মই জানো কেমেৰা পিছ মানে কিমান মানুহ আছে আৰু কিমানে আমাক চাই আছে বলক জলকীয়া এইখিনি হেক কৰি কাৰণে ভিডিঅ'টো এণ্ড কৰোঁ আৰু লাহেকৈ কিনো ক'ম আৰু মামা আমি বুলিয়ে মাতিছোঁ হা মামা কিমান দিন ধৰি লক্ষী আছে হা বেলেগ প্ৰেম কিন্তু একে একে পূৰা চলা পিন্ধি আছে গাইজ হা মামা এই বেলেগ লক্ষী আছে আৰু হে তো গাইজ খোৱা লোৱাটো হৈ গ'ল খাই কাৰণে বহুত বেছি ভাল লাগিল আৰু বহুত বেছি পেটটো ভৰি গৈছে লাষ্টত আইচক্ৰীমটো খাই মানে লাষ্টত একদমেই পেটটো ভৰি গ'ল তো গাইজ যদি এড্ৰেছটোৰ কথা কয় এড্ৰেছটো আপোনালোকৰ ডিছক্ৰিপশ্যনত দি আছে তাত যায় আৰামছে চাব পাৰে ৰাজস্থানী খানা খাব বিচাৰে ৰাজস্থানী ফিল ল'ব বিচাৰে আহিব পাৰে আৰামছে ইয়াতে টেষ্ট ল'ব পাৰে বঢ়িয়া লাগিছে গাইজ একদমেই আৰু ফটো যদি উঠিব বিচাৰে হয় হয় ফটোটো উঠিব মেইন যোনটো উদ্দেশ্য থাকে নেকি আপোনালোকৰ ক'ৰবাত গ'লে ফটো উঠা ফটো আমি বহুত বেছি উঠিছোঁ সেইবোৰ যদি চাব বিচাৰে তলৰ ডিছক্ৰিপশ্যন আপোনালোকৰ ইনষ্টাগ্ৰামৰ লিংক আছে তাত জানি মোক ফ'ল' কৰি দিয়ক আপডেটবোৰ পাই থাকিব তাত আৰামছে তো আৰু এটা ভিডিঅ'ৰ লগত আহিম আৰু এটা কিবা নতুন বস্তু বিচাৰিম তাতেও যাম তো যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি থৈ দিয়ক আৰু লাইকটো কৰকে ভাই ভিডিঅ'টো লাইক কৰক বহুত কষ্ট হৈ গৈছে লাইক কৰি থৈ দিয়ক লগ পাম আৰু এটা ভিডিঅ' ষ্টিল এণ্ড বাই বাই টেক কেয়াৰ ষ্টে ছেফ ষ্টে হেল্ডি জয়াই অসম দে আমাৰ যাওঁ দে তই লগ পাইছোঁ আপোনালোকৰ ভিডিঅ'ত লগ পাইছোঁ আপোনালোকৰ পাৰ্টনাৰকেইটাক যাওঁ দিয়ক আজিলৈকে পেট চেট ধৰি গ'ল বঢ়িয়া খম্বাখনি খম্বাখনি নহয় বাই বাই